গহপুর বিশ্বনাথত ওয়াই বি ওয়াই লুণ্ঠন কোটিপতি হওয়ার ডুব দে শিক্ষক কর্মচারী দোকানি পোহারিক লুটি পুতি পলাল ওয়াই বি ওয়াই সুমাওতে বাম্পার অফার আছিল ওয়াই বি ওয়াই ওলাওতে কন্দুয়াই গল বিশ্বনাথ জেলার হাজার হাজার লোক গহপুর ট্রেডিং এপ ওয়াই বি ওয়াই আরম্ভণি করেছিল জনৈক অনিরাম বসুমতারিয়ে প্রথম টার্গেট আছিল এজন শিক্ষক তেনেই সহজ অঙ্ক ওয়াই বি ওয়াই ছয় হাজারৰ পৰা ন হাজাৰ নশ নিৰানব্বৈ টকালৈ জমা থলে প্ৰতিদিনে পাঁচ শতাংশ লাভ সহজেই টুপ গিলিলে বহুজনে ছয় হাজাৰ টকা জমা থৈ প্ৰতিদিনে লাভ পালে তিনিশ টকা মূলধন দহ হাজাৰ টকা হোৱাৰ পাছত ছয় শতাংশলৈ বাঢ়িল প্ৰতিদিনৰ লাভৰ পৰিমাণ দহ হাজাৰত ছশ টকা লাভ পোৱাসকলৰ বাঢ়ি গ'ল লোক বহুতে বেংকৰ সাঁচতীয়া ধন আনি বিনিয়োগ কৰিলে ওৱাই বি ৱাই এপত বিশ হাজাৰ টকা জমা কৰি সাত শতাংশ হাৰত প্ৰতিদিনে এহেজাৰ চাৰিশ টকা লাভ পোৱাৰ পাছত বহুতে কাম কাজ বাদ দিলে চাকৰি কিংবা ব্যৱসায় এৰি ৱাই বি ৱাই এপতে জীৱন সমৰ্পণ কৰাৰ সংকল্প ল'লে বহুজনে কিছুমানৰ মূলধন পঞ্চাশৰো পাৰ হৈ গ'ল তেনেলোকে আঠ শতাংশ হাৰত প্ৰতিদিনে চাৰি হাজাৰ টকাৰ লাভ পালে এক লাখ টকা জমা থকাজনৰ দৈনিক লাভ হ'ল আঠ হাজাৰ টকা নিশা ন বজাৰ পৰা চাৰে দহ বজাৰ ভিতৰৰ মাত্ৰ ডেৰ ঘণ্টা সময় মোবাইল পিটিকি হাজাৰ হাজাৰ টকা ৱালেটত জমা হোৱা দেখি ৰঙীন সপোন দেখিলে সকলোৱে দিন হাজিৰা কৰি ছয় হাজাৰ টকা জমা থোৱা কোনোজনৰ ৱালেটত জমা হ'ল সাত লাখ টকা সেই ধনেৰে পূজাৰ বতৰত এখন গাড়ী কিনাৰ কথা ভাবি থাকোঁতেই চিচিং ফাক হৈ গ'ল আমিও লগাইছিলোঁ পইচা ময়ো লগাইছিলোঁ তাৰপিছত সেই পইচাখিনি আপডেট হৈ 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 মানে বহুত কমচে কম চাৰে ছয় সাত লাখমান টকা হ'ল আপোনাৰ হয় তাৰপিছত ভাবিছিলোঁ এই দুৰ্গা পূজাতে হেৰি কাৰ এখন কিনিম ৱাই বি ৱাইৰ পইচাৰে ৱাই বি ৱাইৰ পইচাৰে কাৰ এখন ল'ম তাৰপিছত এতিয়া শুনিছোঁ বোলে নাই ৱাই বি ৱাই মাৰ খাইছে দিন হাজিৰা কৰি ভাত মোকলোৱা এইজনে পলমকৈ বিনিয়োগ কৰিছিল ৱাই বি ৱাই তেতিয়ালৈ লুটিপুটি দোকান সামৰাৰ সময় হৈছিল দুষ্টচক্ৰৰ মইতো পইচাই নাছিলে মোৰ মই এটা লগৰ পৰা তিনি হাজাৰ টকা ধাৰলি ভৰিলোঁ ছয় হাজাৰ টকা হ'ল তিনি হাজাৰ মোৰ আছিলে পিছে তাৰপিছত তাকতো এতিয়া ঘূৰাই দিব লাগিব পইচা বেছিদিন হোৱাই নাছিলে গাহৰি বেছি ৱাই বি ৱাইত ধন বিনিয়োগ কৰা বিশ্বনাথৰ এইজন ভুক্তভোগীয়ে মূৰে কপালে হাত দিব লগা হৈছে মই ছয় হাজাৰ টকা গাহৰি বেচি পেলাই মই লগাইছিলোঁ তাৰপিছত কিছুমানে মোক প্ৰলোভন দেখুৱায় যে এই ৱাই বি ৱাইতে ছয় হাজাৰ টকা জইনিং দিলে এক দুই টকা পাবি বুলি মোক জইনিং কৰালে তাৰপিছত মই জইনিং কৰিলোঁ ছয় হাজাৰ টকা দি পেলাই লাষ্টত গৈ থৈ মই চাইছোঁ যে এইটো বন্ধ হৈ আছে মই এতিয়া দুখীয়া শ্ৰেণীৰ মানুহ বিশ্বনাথ জিলাত ৱাই বি ৱাইৰ ৰামতাঙোন খোৱা লোকৰ সংখ্যাই চুব পাৰে লাখৰ ঘৰ সেই হিচাপত কেৱল এখন জিলাতে লুণ্ঠনৰ পৰিমাণ হ'বগৈ দুশ কোটিৰো অধিক বিনিয়োগৰ বিষয়ে যথোচিত জ্ঞান নথকাৰ বাবেই দুষ্টচক্ৰই মাধমাৰ সোধোৱাৰ সুযোগ পালে গাঁৱৰ লগতে মফচলৰ লোকসকলক গহপুৰৰ পৰা পলাশ ফুকন আৰু বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট